ঘরখনত থাকিবলৈ জেগা নাইকিয়া হলো, ইমান গাল মানুহ, উপায় নাই, সেইকাৰণে আৰু শুইয়াই দিছোহি বিচনাত। আৰু আৰুনো কি কৰিম, হয় ইফালে গ'লে মানুহ সিফালে গ'লে মানুহ, মোৰ থাকিবলৈ জেগা নাইকিয়া হ'ল, মই বোলো অকণ পৰিয়াই দিওঁগৈ যাওঁ। হ'ব হ'ব, টকা দুহেজাৰ দিয়ক। কি আকৌ, কথা নাই বতৰ নাই, টকা দুহেজাৰ দিয়ক, ক'পা দিওঁ মই। ওৱাই নিদিলে হ'ব না, সন্মুখত দুৰ্গা পূজা আহি আছে, চবকে কিবা এটা দিব লাগিব নহয় সৰু ডাঙৰ। মই বোলো আজি সেই টাউনৰ পৰা আহোঁগৈ বুলি ভাবিছিলোঁ, বাবলিয়ে আকৌ মোক পইচা খুজি আছিলে, বোলে বজাৰ কৰিবলৈ যাব হেনো। মই বোলো তোৰ হাতত পইচা মই নিদিওঁ, মোৰ লগত ওলাবি কি লাগে কিনি দিম। তাৰপৰা বোলো বাকী পুতলি বাবলু চবলৈকে লৈ আহিম, মই এইফালে আলহী অহা নাই জানো, ধনেশ্বৰকো কিবা এটা দিব লাগিব, ধনেশ্বৰ মাককে বাইককো দিব লাগিব, আকৌ বাবলি হৌৱে খাই সেইগাল আছেই। মোৰ পইচা চইচা নাই হ'লে দেই কৈ দিছোঁ। ঔ দুটকামান দিব নোৱাৰেনে, বেলেগক বাৰু নিদিয়ে যেনিবা, মোক আপুনি আৰু পূজা বুলি একো এটা নিদিব নেকি। মই যেনিবা একো নিদোঁহে, আজি এসপ্তাহে হোৱা নাই, টকা পাঁচ হাজাৰ দিলোঁ, কি হ'ল ঠিক নাই। আইঔ টকা পাঁচ হাজাৰ মই খাই থোৱা নাই আৰু, গোহালিটো কেনেকুৱা হৈছিলে খবৰ আছে নাই নহয়, মোৰহে খবৰ সেইবোৰ, সেইটো ঠিক পালোঁ, দুটা মানুহ হাজিৰা লগালোঁ, তিনিদিন লাগিলে পইচাহে আৰু। মই কিবা সেইটো পইচা গোহালি ঠিক কৰিবলৈ দিয়া নাছিলোঁ নহয়, পূজা বজাৰ কৰিবলৈহে দিছিলোঁ, এতিয়া মই ক'ৰপৰা দিওঁ ইমানকৈ, গোহালি ঠিক কৰিলা যদি ভালেই কথা, গোহালিতে পূজা চাবা এবাৰ, মোৰ ঘৰলৈ পইচা খুজি নাথাকিবা। মোৰ যে এই লিপষ্টিকৰ শ্বেপটো ইমান বেছি ভাল লাগে, মোৰ ফেভৰেট হয়, আৰু বেছিকৈ মই এইটোৱে লগাওঁ, আৰু এটা লৈ ল'ব লাগিব মাৰ লগত বজাৰ কৰিবলৈ যাওঁতেই, নহ'লে পিছত যে আকৌ নিজৰ পইচা দি কিনিব লাগিব। হেল্ল' বন্দিতা। নাই নাই, প্লেনিং কেঞ্চেল হ'ল, মাও যাম কৈছে, আৰু ভালেই পাইছোঁ দেচোন, মায়েতো পইচা কেইটাহে দিব, লগত গ'লে মই বেলেগ কিবা কিবি বস্তু লৈ ল'ব পাৰিম, মায়ে পে'মেণ্ট কৰিব আৰু। হ'ব দে, তোৰ লগত পূজা চাবলৈকে যাম বাৰু, ফোন কৰিবি হা। বাবলি বিউটিফুল, তুমি মোৰ লগত পূজা চাবলৈ নোযোৱা নেকি, কাৰ লগত পূজা যাবলৈ কথা পাতি আছা? তুমি মোৰ কথাবোৰ মনে মনে কিয় শুনি আছা, ভাল নাপাওঁ দে মই এনেকে। ওৱাই মনে মনে শুনা হ'লনে, মই আহিছিলোঁ এফালেদি, তুমি ফোনত কথা পাতি থকাহে শুনিলোঁ, কাৰ লগত যাবা পূজা চাবলৈ, মোৰ লগত নোযোৱা মানে? কি মানে কি মানে কোৱাচোন, যাৰ লগতে নাযাওঁ, যাম আৰু। তুমি নিজৰ হাজবেণ্ডৰ লগত নোযোৱা আকৌ বেলেগৰ লগত যাম যাম কৈ আছা, সেইকাৰণেহে সুধিছোঁ। বৰ একেবাৰে হাজবেণ্ড গিৰি ওলাইছে, দিয়া তেনেহ'লে আজি পূজা বজাৰ কৰিবলৈ যাওঁ। দিবা, এতিয়া মোক মায়ে লগ ধৰিছে বজাৰ কৰিবলৈ, তুমিহে দিব লাগিছিলে। মই মানে পইচা দিব নোৱাৰোঁ কাৰণে মানুহে নহয়, মানুহ নহয় বুলি মই কোৱা নাই, কিন্তু তুমিহে নিজৰ দাদাগিৰি দেখুৱাই আছা। মইনো দাদাগিৰি দেখুৱাম নে, তাকো তোমাৰ আগত। এই বাবলি ওলাই হ'ল নাই, অথনি পাই ৰখি আছোঁ, দেৰি হ'ব, ব'ল পূজামুখীয়া কথা, গোটেই টাউনত ভিৰ বুলি কৈ আহিছোঁ। অঁ মোৰ হ'লেই, ব'লা। আৰু এটা কথা দেই, এইখিনিতে কৈ থৈছোঁ, মোৰ হ'লে পইচা পাতি বেছি নাই, দেউতাক খুজিলোঁ নাই, নিদিলে নহয়, এতিয়া হিচাপে হিচাপে বস্তু কেইপদ আনিম, তই আকৌ দোকানতে সৰু ল'ৰা ছোৱালী নিচিনাকৈ ইটো লাগে সিটো লাগে নক'বি আকৌ, মোৰ মুখৰ পৰা একদম গালি ওলাই যাব, পিছত নক'বি মানুহৰ আগত গালি দিয়া বুলি। হ'ব নকওঁ। শাহুমা, মোলৈ কিবা এটা লৈ আহিব পূজা বুলি। আনিম আনিম, সবলৈকে কিবা এটা নহয় কিবা এটা আনিমেই, গেঞ্জি এটা হ'লেও লৈ আহিম। ইমান ধনী মানুহৰ ঘৰ ঘৰ জোঁৱাই হৈ পেলাই গেঞ্জি এখনহে পাম মানে পূজাত, হাই হাই মোৰ কপাল। আজিহে আকৌ অট' এখন নাই অ', বজাৰলে বোলো সোনকালে যাওঁ বুলি ওলালোঁ, গাড়ী এখন পাবলৈ নাইকিয়া হ'ল, আনকালে খনে প্ৰতি খনে প্ৰতি গৈ থাকে, সঁচাকে পাই। তই কি ল'ম বুলি ভাবিছ? মোৰ বিউটি প্ৰডাক্ট কেইটামান ল'বলৈ আছিলে, মেট্ৰিক্সৰ শ্বেম্পু এটা, কণ্ডিচনাৰ এটা, আৰু মেবিলিনৰ লিপষ্টিক এটা, তাৰপিছত আৰু কাপোৰ কিবা এটা ল'ম আৰু। ইমান খোপা বস্তু কোনে লৈ দিবই চালি, মোৰ হ'লে পইচা চইচা নাই, কৈ দিছোঁ দেই, চোলা এটা পাবি আৰু। কি চোলা এটা পাবি আৰু, নহ'ব দে এনেকে, মোৰ বিউটি প্ৰডাক্ট কেইটা লাগিবই, কিন্তু সেইকেইটা নহ'লে মই একদম নোৱাৰোঁ। আৰু পূজা বুলি কি মোক চোলা এটাও নিদিবা নেকি? কি আৰু কি মানে চোলা চোলা কৈ আছা, তুমি কৈ আছা মোৰো আহি গৈছে,
স্কুটি এটা দিবা ভাল চাই আহ ডিমান্ড কইলে পাবি পঢ়া শুনা কৰিছিলি ভালকে ইমানবোৰ সুবিধা দিছিলো পঢ়ি শুনি বোলো চাকৰি এটা ল'বি নিজৰ ভৰিত নিজে থিয় হবি নিজেও ল'বি আমাকো দিবি এতিয়া তাৰ উল্টাটো কি একদম মানে আৰু উল্টাতকৈ বেছি কিবাহে হৈছেগৈ হ'ব দেই মা পূজাৰ বজাৰ কৰিবলৈ ওলাইছোঁ তুমি এতিয়া মোক আৰু কথা নুশুনাবা কথা শুনিবলৈ মন নাই যদি কামো তেনেকুৱা ধৰণে কৰিবি পঢ়া শুনা নকৰিলি যিয়ে নহওক যিকণ পঢ়া শুনা আছে সেইকণৰ ওপৰতে ভিত্তি কৰি এমপ্লয়মেণ্ট নিউজখন আনিবলৈ কওঁ বোলো পঢ়ি চাবি পৰীক্ষা চৰীক্ষা এটা দিবি একেবাৰে পাছ কৰিব নোৱাৰিলে এক্সপিৰিয়েঞ্চ হ'ব কেতিয়াবা নহয় কেতিয়াবা পাছ কৰিবি নিজৰ নিজৰ জীৱনটো উদ্ধাৰ হ'ব গম পাইছা ছোৱালী আমাক দিব নালাগে অট'খন আহিছে মা বাইদেউ ক'ত যাব টাউন যাম ভাগ ভাগ